Hello students, যিসকল ষ্টুডেন্টছে 2026 বৰ্ষত ITI এডমিশ্যন ল'ব ভাবি আছা সেই সকল ষ্টুডেন্টছৰ বাবে আজিৰ ভিডিঅ'টো খুব ইম্পৰ্টেন্ট কিয়নো আজি আমি আলোচনা কৰিম ITI এডমিশ্যন প্ৰসেস আৰু এডমিশ্যনৰ সময়ত কি ডকুমেন্টছ লাগে প্ৰথমতে চাওঁ আহা এডমিশ্যন প্ৰসেসটো আমি যদি যোৱাবাৰৰ নোটিছখন চাওঁ তেতিয়া ক্লিয়াৰলি দেখা যায় যে পুৰা প্ৰসেসটো স্টেপ বাই স্টেপ হয় স্টেপ 1 ৰেজিষ্ট্ৰেচন প্ৰথমে ক্যান্ডিডেটবোৰে অনলাইন ৰেজিষ্ট্ৰেচন কৰিব লাগে এই ৰেজিষ্ট্ৰেচন প্ৰসেসটো প্ৰায় মে মান্থৰ পৰা ষ্টাৰ্ট হয় আৰু জুন মিডলৈকে চলে ৰেজিষ্ট্ৰেচন কৰাৰ পাছত নিজৰ ডিটেইলছ প্ৰিন্ট কৰি থব লাগে স্টেপ 2 ডকুমেন্ট ভেৰিফিকেশন ডকুমেন্টছবোৰ ভেৰিফাই কৰাৰ কাৰণে তোমালোকে গভৰ্নমেণ্ট ITI যাব লাগিব এই স্টেপটো খুব ইম্পৰ্টেন্ট কাৰণ যদি ভেৰিফিকেশন নহয় তেতিয়া আগলৈ প্ৰসেসটো কৰিব নোৱাৰিবা স্টেপ 3 ৰেংক জেনাৰেশন ভেৰিফিকেশন কমপ্লিট হোৱাৰ পাছত ৰেংক জেনাৰেট হ'ব এই ৰেংকটো তোমাৰ মাৰ্কছৰ ওপৰত ডিপেন্ড কৰে ৰেংক আহিলে তুমি নিজৰ একাউণ্ট লগইন কৰি চেক কৰিব পাৰিবা স্টেপ 4 চইচ ফিলিং ৰেংক আহাৰ পাছত তুমি ITI কলেজ আৰু ট্ৰেডছ সিলেক্ট কৰিব লাগিব এই চইচ ফিলিং প্ৰসেস হয় যোনটো তোমাৰ ফিউচাৰ ডিসাইড কৰে সো ভালকে বুজি চুজ কৰিবা স্টেপ 5 সিট অলটমেন্ট yani ফাৰ্স্ট কাউন্সেলিং চইচ ফিলিং হোৱাৰ পাছত ফাৰ্স্ট কাউন্সেলিংত সিট অলট হয় যদি তুমি সিট পোৱা তেতিয়া অলটমেন্ট লেটাৰ ডাউনলোড কৰি ITI কলেজত গৈ এডমিশ্যন ল'ব লাগিব স্টেপ 6 Second, third, fourth and fifth counseling. যদি ফাৰ্স্ট ৰাউণ্ডত সিট নোপোৱা তেতিয়া নেক্সট ৰাউণ্ড আছে সেকেন্ড থাৰ্ড ফোৰ্থ আৰু ফিফথ কাউন্সেলিং প্ৰতিটো ৰাউণ্ডত সেম প্ৰসেস ৰিপিট হয় লাষ্ট অপচন স্পট এডমিশ্যন যদি সিট নোপোৱা তেতিয়া স্পট এডমিশ্যন আছে স্পট এডমিশ্যনত ডাইৰেক্ট ITI কলেজত গৈ এডমিশ্যন ল'ব পাৰিবা যদি তাতে সিট ভ্যাকেন্ট থাকে এতিয়া আমি চাওঁ আহা ৰেজিষ্ট্ৰেচন বা এডমিশ্যনৰ সময়ত কি ডকুমেন্টছ লাগে सबसे प्रथम हल मार्कशीट एंड सर्टिफिकेट क्लास 8 10th मार्कशीट बेस्ड ऑन द ट्रेड रिक्वायर्ड या माने हल इंजिनियरिंग ना नॉन इंजिनियरिंग ट्रेडर लबा तार ऊपर डिपेंड करिब सेकेंड प्रूफ ऑफ एज बर्थ सर्टिफिकेट एज प्रूफर कारणे बर्थ सर्टिफिकेट लागे थर्ड आइडेंटिटी प्रूफ आधार कार्ड पान कार्ड आइडेंटिटी प्रूफर कारणे तुमालोके आधार बा पान कार्ड दिबो लागिब फोर्थ डोमिसाइल सर्टिफिकेट प्रूफ ऑफ रेजिडेंस इन आसाम তোমালোকে ডোমিসাইল সার্টিফিকেট হিসাবে PRC দিবা লাগিব ফিফথ ক্যাটেগরি সার্টিফিকেট কাস্ট সার্টিফিকেট SC ST OBC MOBC রিকোয়ার্ড ফর ক্যান্ডিডেটস ক্লেমিং রিজার্ভেশন যদি তুমি OBC বা MOBC হয় তেন্তে কাস্ট সার্টিফিকেটৰ লগতে NCL খনো লাগিব সিক্সথ ফটোগ্ৰাফ ৰিসেন্ট পাসপোর্ট সাইজ ফটোগ্ৰাফ লাগিব আৰু লাষ্টত মেডিকেল সার্টিফিকেট yani তোমাৰ মেডিকেল ফিটনেস সার্টিফিকেট লাগিব আজিৰ ভিডিওটোত এইখিনি আছিল আৰু ITI ওপৰত বহুত ভিডিও আহি আছে আমাৰ চেনেলত সো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি থবা থ্যাংক ইউ